চকুটি মাৰি দিয়া, ধুন চকুটি মাৰি দিয়া, চকুটি মাৰি দিয়া, তাৰপৰা গাহৰি হৈ দিয়া, গাহৰি হৈ দিয়া, গাহৰি হৈ দিয়া, উলি দিয়া, উলি। এতিয়া চাগে তুমি বহুত সুখী ন, কাৰণ মই যে নাই তোমাক আমনি কৰি থাকিবলে। এই যে কেতিয়াবা কোন ধেমালিতে পোলা পলাই যাওঁ, নহলে তোমাৰ ক্লাছৰ পাছত লগ পোৱাৰ কথা। মিছ কৰো তোমাক বহুত। জান বুলি মাতিমে তোমাক নো মদমতে, জান বুলি চুমা দিম কোমল কোমল থতে, কলিজাৰ কপনি শুনিবাৰো। তুমি যেতিয়া মোক প্ৰপ'জেল দিছা তাৰ আনচাৰটো য়েছে হ'ব, এণ্ড আই লাভ ইউ টু। অ' মাই গড, অ' বয় গড, বাট এতিয়া কিন্তু তুমি মোক ঠগিব নোৱাৰা। এই মাত্ৰ পখিলে ভালে পায়ে জানই ফুলৰ মৌচুৰে কৰি ফুলে ফুলে বাগৰি, কৈছে নি ভালে পাৱে জানই ধুনীয়া দেখালত মৰম। ইশ্ৰুত কি সভি লাইনে ফিলহাল গুছে মে হে? ব্যস্ত আছিলো অকণমান। গম পাইছো, মালিক হোৱাৰ পিছৰ পৰা আৰু মোৰ কত পাত্তা। অ' এতিয়া বন্ধই কৰি দিওঁ তেন্তে। একো এটা তোমাক ক'বই নোৱাৰি, অলপতো দুৰ্গা পূজা দে মিনি যাবা চাল ফিলিম দেখিলে, তোকে মিনি কিনে দিব লাল চাৰি দে, সুন্দৰ সুন্দৰ লাগিব।